নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকে চাই আছে বি বৰা ভৱন ব্লগলৈ স্বাগতম জানাই আৰম্ভ কৰিছোঁ। এটি অভিনেতাৰ কি কি বাটেৰে তেওঁ যাব লগা হয়, কি কি বাটেৰে তেওঁ আগবাঢ়িব লগা হয় আৰু কি কি দুখ বেদনা লৈ তেওঁ অভিনয় কৰি যাব লগা হয়, তেনে একদম আমাৰ এজন অভিনেতাৰ কাহিনী আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ' ডিস্ক্রিপশন নকৰাকৈ চাব কি পৰিস্থিতিত তেওঁ নাটক কৰি আছিল আৰু কৰি থাকিব লগা হৈছিল, দেখিলে দুখ লগা আপোনাৰ চকুৰ পানী ওলাই আহিব। এতিয়া আপোনাক লৈ যাম মই কোনখন থিয়েটাৰত কোনজনৰ কি হৈছিল তেওঁৰ সকলো কথাখিনি আপোনালোকে গম পাব। ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, নিশ্চয় কমেণ্ট কৰিব যে এজন কলাকাৰ কিমান দুখ থাকিও, কিমান দুখৰ মাজতো, দুখ হোৱাৰ পিছতো তেওঁ হাঁহি পেলাই তেওঁ অভিনয় কৰিব লগা হয়। কিন্তু এইটোতো আৰু সাংঘাতিক, তেওঁৰ এনেকুৱা এটা পৰিস্থিতি হৈ যোৱাৰ পিছতো তেওঁ কিন্তু ঘৰলৈ যাব নোৱাৰি প্ৰথমতে থিয়েটাৰখন সমাপ্ত কৰি গৈহে ঘৰ পাই পেলাই তেওঁ সেই দুখত দুখিত হ'ব পাৰিলে আকৌ আহি তেওঁ থিয়েটাৰ যোগ কৰিব লগা হ'ল। আহকচোন আপোনালোকক দেখাওঁ, মই বেছি নকওঁ, আপোনালোকে চাওক থিয়েটাৰ পাৰ্টিত কাৰ লগত কি হৈছিল, আপোনালোকে সকলোখিনি গম পাব। আজি মই মঞ্চত নাটক কৰিব পৰা এটাই কাৰণ, সেইটো হ'ল মোৰ পিতৃয়ে মোক সৰুৰ পৰা যিটো শিকাইছে কৰ্ম ধৰ্ম। যদি মই পিতৃ ধৰ্ম কৰিছোঁ তেনেহ'লে মই কৰ্ম কৰি আনফালেও ধৰ্ম কৰিছোঁ, চেষ্টা কৰিছোঁ, পাৰফেক্টলি কৰিব পৰা নাই আৰু কৰিব পৰাটো মোৰ কাৰণে সম্ভৱো হোৱা নাই, কাৰণ মা আৰু ভাইটি বৰ্তমান ঘৰত অকলে আছে। ত' এতিয়া মই ডাঙৰ ল'ৰা হিচাপে ঘৰখনৰো দেউতাই দায়িত্বভাৰ দিব দি গৈছেই হ'ল, কিন্তু বহুত চেষ্টা কৰিছোঁ, দেউতাক বচাব নোৱাৰিলোঁ, কিন্তু ঈশ্বৰৰ লীলা, এদিন আপুনিও যাব ময়ো যাম, আজি দেউতা গৈছে, দেউতাৰ সময় আহিছে। কিন্তু মই আজি নাটক কৰিব পৰা সাহস এটাই, সেইটো হ'ল মোৰ দেউতা। কাৰণ দেউতাই মোক এটা কথাই কৈ গৈছিল যে পৰিস্থিতি যিয়ে নহওক কৰ্মত কেতিয়াও গাফিলতি কৰিব নালাগে। মোৰ দেউতাও তেনেকুৱা মানুহ আছিল, মই দেউতাৰ নিচিনা কেতিয়াও হ'ব নোৱাৰোঁ, কিন্তু নিশ্চয় চেষ্টা কৰিম যে দেউতা, মোৰ দেউতা, গোটেই অসমৰ ৰাইজক মই অনুৰোধ কৰিছোঁ, মোৰ দেউতাক আপোনালোকে ঈশ্বৰৰ আগত প্ৰাৰ্থনা কৰক যে মোৰ দেউতা য'ত থাকে সুখত থাকক, হাঁহি ফূৰ্তিৰে থাকক আৰু মোৰ লগত সদায় মোৰ মনত সোমাই থাকক। মোৰ দেউতাৰ কেঞ্চাৰ পেচেণ্ট, এইটো 3 নম্বৰ কেঞ্চাৰ, এইবাৰ 2014 এবাৰ হৈছিল, ভাল হ'ল, 2019 এবাৰ হ'ল, সেইটোও ভাল হ'ল, কিন্তু 2024 মই আৰু দেউতাক ৰাখিব নোৱাৰিলোঁ। চেষ্টা কৰিছিল যুঁজিবলৈ, কিন্তু কিমান যুঁজিব আৰু, যুঁজি দেউতাই তথাপিও মোক লাষ্টতো এটা কথা কৈ গ'ল যে যিয়ে পৰিস্থিতি নহওক কৰ্মত সদায় ধৈৰ্য সহকাৰে কৰ্মটো কৰি যাব লাগে। সময় মানে ৰাতিপুৱা মই 5 বজাত ঘৰ মানে বডি লৈ গৈ পাইছোঁ, 5:30 বজাত। তাৰপিছত নিয়ম কানুন থাকে অলপ, সেইখিনি কৰি শ্মশানলৈকে নিয়াত মানে গোটেইখিনি কৰ্ম কৰাত মোৰ মিনিমাম 1:00 বাজিছে। আহি পেলাই ঘৰুৱা অলপমান কৰ্ম থাকে, মাৰ লগত 5 মিনিট, ভাইটিৰ লগত 10 মিনিট বহি মই আকৌ ইয়ালৈ ৰাওনা হৈছোঁ। এতিয়া আকৌ যাম, ঘৰত যিখিনি কাম আছে সেইখিনি কৰি কাইলৈ আকৌ আহিবলৈ শক্তি এটা ল'ম। এইটো চাই আপোনালোকে সকলোখিনি গম পালে এজন অভিনেতাৰ
কি ধরনের কি পরিস্থিতি হয় আপনাদের নিশ্চয় গম পালে, শেষত আপনাদের কমেন্ট করে জানাব। আজিলৈ বাই বাই, আকৌ আন এটি খবর লৈ আহিম আপনাদের মাজত। বাই বাই, জয় হিন্দ, জয় আই অসম।